আজি শ্বেয়াৰ কৰিছোঁ আটা আৰু চুজিৰে বনোৱা এবিধ পিঠাৰ ৰেচিপি। এইবাৰ বিহুত এইবিধ পিঠা এনেকৈ বনাই ট্ৰাই কৰি চাব পাৰে। আলহীয়ে নিশ্চয় ভাল পাব আৰু এইবিধ পিঠা বনাই আমি বহুত দিনলৈ ৰাখিব পাৰোঁ। অলপো বেয়া নহয় পিঠাবিধ, খুব মচমচীয়া হয়। আশা কৰিছোঁ আপোনালোকে এই ৰেচিপিটো চাই ভাল পাব। এতিয়া আহক আমি দেৰি নকৰি ৰেচিপিটোৰ ফালে আগবাঢ়োঁ। পিঠাখিনি বনাবৰ কাৰণে ইয়াতে মই 2 বাটি আটা লৈছোঁ। যিটো ৰঙা আটা, মানে ৰুটি বনোৱা যিটো আটা, সেই ৰঙা আটাৰেই পিঠাখিনি বনাইছোঁ। আপোনালোকে ইয়াতে বগা আটাও ল'ব পাৰে। এনেকুৱা মিডিয়াম চাইজৰ বাটি এটাৰে গোটেই জোখখিনি লৈছোঁ। 2 বাটি আটাৰ লগতে ইয়াতে দিলোঁ আধা বাটি চুজি। ভালদৰে গোটেইখিনি মিক্স কৰি লৈছোঁ। ইয়াতে এতিয়া চেনি ব্যৱহাৰ কৰিম। চেনি ইয়াতে আধা বাটিতকৈ অলপ বেছি দিছোঁ আৰু এবাটিতকৈ অলপ কম হ'ব। এতিয়া এই চেনিখিনি মই মিক্সিতে খুব মিহিকৈ পাউডাৰ ফৰ্মত হোৱাকৈ গোটেইখিনি পিচি ল'ম। যদি ইলাচীৰ টেষ্টটো ভাল পায় তেতিয়া গোন্ধৰ কাৰণে চেনিখিনি পিচি লওঁতে 2টা বা 3টা ইয়াতে ইলাচীও দিব পাৰে। মই ইয়াত ইলাচী ব্যৱহাৰ কৰা নাই। গোটেই চেনিখিনি এয়া দি ল'লোঁ আৰু চেনিখিনি খুব মিহিকৈ গোটেইখিনি পিচি ল'লোঁ। পিচি লোৱা চেনিখিনিও একেলগতে দি ল'লোঁ। এতিয়া ইয়াতে মই এচামুচ কেঁচা চফ দিলোঁ আৰু ইয়াতে মই এচামুচ তিল ব্যৱহাৰ কৰিছোঁ। তিল ইয়াতে মই বগা তিল দিছোঁ, আপোনালোকে ক'লা তিলটো দিব পাৰে। এতিয়া এই গোটেইখিনি খুব ভালদৰে ময়ান দি ল'ব লাগিব, মানে তেল বা ঘিউ দি সানি ল'ব লাগিব। মই ইয়াতে ঘিউৱে ব্যৱহাৰ কৰিছোঁ। ঘিউখিনি অকণমান এনেকৈ গলাই লৈছোঁ আৰু সানিবৰ কাৰণে আমি বহুত বেছি ঘিউ বা তেলো দিব নালাগে, নহ'লে পিঠাখিনি পিছত শ্বেপ দিবলৈ অসুবিধা হ'ব আৰু ফ্ৰাই কৰোঁতেও ভাঙি যাব পাৰে। আৰু এইখিনি খুব ভালদৰে এনেকৈ মোহাৰি মোহাৰি সানি লৈছোঁ। গতিকে অলপ অলপকৈ ঘিউ বা তেল দিয়ে খুব ভালদৰে এইখিনি ময়ান দি ল'ব লাগিব। ইয়াতে মোৰ অকণমান ঘিউৰ পৰিমাণটো কম যেন লাগিছে, যিহেতু মই মুঠিয়াই চাওঁতে ভালদৰে এইখিনি বান্ধ খোৱা নাই। ইয়াতে এতিয়া মই আৰু 2 চামুচ ঘিউ দি ল'লোঁ আৰু ঘিউ দিয়াৰ পাছত গোটেইখিনি খুব ভালদৰে আকৌ মোহাৰি মোহাৰি সানি ল'লোঁ। আৰু এতিয়া অলপমান হাতত এনেকৈ লৈ চাব, যদি হাতত লৈ চাওঁতে খুব ধুনীয়াকৈ শ্বেপ এটাৰ টাইপত বান্ধ খাই আহে, তাৰ মানে এইখিনি একেবাৰে পাৰফেক্ট হৈছে ময়ান দিয়াটো। যদি এনেকৈ হাতেৰে বান্ধি চাওঁতে বান্ধ নাখায়, তেতিয়া আৰু এচামুচ বা 2 চামুচ ঘিউ দি ধুনীয়াকৈ মিক্স কৰি ল'ব আৰু তাৰপিছত খুব ভালদৰে মুঠিয়াই চাই ল'ব। এইখিনি মোৰ ময়ান দিয়া হৈ গ'ল আৰু এইখন চামুচেৰে ইয়াতে মোৰ 5 চামুচ ঘিউ ব্যৱহাৰ হ'ল। এইবিধ পিঠা বনোৱাৰ ষ্টাইলটো অলপ ঠেকুৱাৰ ষ্টাইলেই হয় আৰু এইখিনি সানিবৰ কাৰণে এতিয়া ইয়াতে মই পানী ব্যৱহাৰ কৰিছোঁ। পানী ইয়াতে মই নৰ্মেল পানীয়ে ব্যৱহাৰ কৰিছোঁ আৰু আধা গিলাচমান পানী লৈছোঁ। এনেকৈ পানী দি সানিলে পিঠাবিধ বহুত দিনলৈ ভাল হৈ থাকে আৰু খুব ধুনীয়াকৈ এয়াৰটাইট কণ্টেইনাৰত ভৰাই ৰাখিলেই হ'ব। গাখীৰ দিও সানিব পাৰে, কিন্তু তেতিয়া খুব বেছি এসপ্তাহমানলৈহে ভাল হৈ থাকে। প্ৰথমতে অলপ গোন্ধ এটাও আহে, গতিকে পৰাপক্ষত এনেকৈ পানী দিয়ে সানিব। আৰু ইয়াৰ ডোটো আমি অলপ টাইটকৈ প্ৰস্তুত কৰিব লাগিব। দেখি ধৰিব পাৰিছে চাগে ইয়াৰ ডোটো, আৰু খুব বেছি মিহিও হ'ব নালাগে। এইখিনি লগে লগেই বনাব পাৰি। মই 5 মিনিটৰ কাৰণে অকণমান ৰেষ্ট দিছিলোঁ। ইয়াতে যিহেতু চুজি দিয়া আছে, গতিকে অকণমান চুজিখিনি কোমল হ'বৰ কাৰণে মই 5 মিনিটৰ কাৰণে ঢাকি ৰাখিছিলোঁ। আৰু ডোটো দেখি ধৰিব পাৰিছেই চাগে, আমি এইখিনি টাইটকৈ প্ৰস্তুত কৰিছোঁ। আৰু পিঠাখিনি বনাবৰ কাৰণে একেবাৰে মই সহজ পদ্ধতিৰে আপোনালোকক বনাই দেখুৱাম। ইয়াৰ কাৰণে কোনো শ্বেপো কৰিব নালাগে। পিঠাখিনি জাষ্ট অলপমান ল'লেই হ'ল। লৈ অলপমান এনেকৈ হাতেৰে বহলাই দিছোঁ। এনেকৈ ফ্লেট কৰি লওঁতে অলপো পাতল কৰা নাই। এতিয়া পিঠাখিনি শ্বেপ দিবৰ কাৰণে এনেকুৱা সৰু গিলাচ বা বাতি ল'ব পাৰে। মই এটা বটলৰ এখন মিডিয়াম চাইজৰ সাফৰ লৈছোঁ আৰু পিঠাটো আৰু অলপমান এনেকৈ বহলাই লৈছোঁ। বহলাই লোৱাৰ পিছত খুব ধুনীয়াকৈ এতিয়া
বটলৰ সাফৰখনেৰে এনেকৈ ধুনীয়াকৈ এটা এটা শ্বেপ দি গৈছোঁ। পিঠাখিনি অকল হাতেৰেও মুঠিয়াইও বনাব পাৰে, কিন্তু ডোটো যিহেতু আমি টাইটকৈ প্ৰস্তুত কৰিছোঁ তেতিয়া বেছি ফাটি যাব হাতেৰে বনালে, আৰু তেতিয়া দেখিবলৈও ইমান ভাল নহয়। গতিকে এনেকৈ ধুনীয়াকৈ এটা এটা শ্বেপ দি ল'লে পিঠাটো দেখিবলৈও ধুনীয়া হয় আৰু খায়ো ভাল লাগে। আৰু এই পিঠাটো দেখি ধৰিব পাৰিছে চাগে, ডাঠকৈ বনাইছোঁ। এয়া মোৰ প্ৰথমটো পিঠা ৰেডি হৈ গ'ল। ঠিক একেদৰেই মই আৰু এটা পিঠা এনেকৈ আপোনালোকক বনাই দেখুৱাই দিছোঁ। আপোনালোকৰ ওচৰত যদি কুকি কাটাৰ থাকে তেতিয়া কুকি কাটাৰৰ সহায়তো ধুনীয়াকৈ শ্বেপ দিব পাৰে। আৰু এইবিধ পিঠাৰ ওপৰৰ ছাইডটো ইমান মিহি নহয়, অলপ এনেকুৱা ক্ৰেক বা ফাট থাকে। গতিকে পিঠাটো খাবলৈ বেছি টেষ্টিহে হয়। যদি আপোনালোকে আগতে এনেকৈ বনোৱা নাই, এবাৰ এনেকৈ বনাব আৰু আলহীয়ে নিশ্চয় ভাল পাব, এটা নতুন টেষ্টো পাব। দ্বিতীয়টো পিঠাও মোৰ ৰেডি হৈ গ'ল। আৰু এনেকৈ বনাই থাকোঁতে যদি ডোটো বেছি টাইট লাগে তেতিয়া অকণমান পানী ছটিয়াই ল'ব, পানী ছটিয়াই কোমল কৰি ল'ব। গোটেইখিনি পিঠা মোৰ প্ৰায় বনাই হৈছেই, আৰু মই গেছটো অন কৰি তেলখিনিও ভালকৈ গৰম হ'ব দিছোঁ। গোটেই পিঠাখিনি ৰেডি কৰি ল'লোঁ। ওপৰত অকণমান মই চফ আৰু কেঁচা তিল দি দিছিলোঁ। আৰু এতিয়া পিঠাখিনি আমি ফ্ৰাই কৰি ল'ম। পিঠাখিনি ফ্ৰাই কৰিবৰ কাৰণে তেলখিনি বহুত বেছি গৰমো কৰিব নালাগে, তেলখিনি মিডিয়াম গৰম কৰিছোঁ। আৰু অকণমান এনেকৈ দি চালেই ধৰিব পাৰিব, এই টুকুৰাটো দিয়াৰ লগে লগেই উঠি অহা নাই, লাহে লাহে উঠি আহিছে। তাৰ মানে তেলৰ টেম্পাৰেচাৰটো ঠিকে আছে। আৰু যদি বহুত বেছি গৰম তেলত আমি ফ্ৰাই কৰোঁ তেতিয়া ওপৰটো সোনকালে ৰঙচুৱা হ'ব, কিন্তু ভিতৰটো ভালদৰে নিসিজিবগৈ, যিহেতু পিঠাটো অলপ ডাঠকৈও বনোৱা হৈছে। গতিকে তেলখিনি আমি মিডিয়াম গৰম কৰি লৈছোঁ। আৰু এতিয়া গেছৰ ফ্লেমটো ল'ৰ পৰা মিডিয়ামত ৰাখি পিঠাখিনি অলপ অলপকৈ দি ফ্ৰাই কৰি লৈছোঁ। 3টা বেটছত মই গোটেইখিনি পিঠা ফ্ৰাই কৰিছোঁ। এইবিধ পিঠা বনাবলৈ একেবাৰে সহজ, যিহেতু তেলত একেবাৰতে 6-7টামান পিঠা দিব পাৰি, এটা এটাকৈ বনায়ো থাকিব নালাগে। আৰু পিঠাখিনি দিয়াৰ পিছত লগে লগে লৰাই দিয়া নাই, যিহেতু খুব কোমল হৈ থাকে। প্ৰায় 1 মিনিটমানৰ পিছত এনেকৈ চামুচ এখনেৰে লাহে লাহে লৰাই দিছোঁ। আৰু গেছৰ ফ্লেমটো ল'ৰ পৰা মিডিয়ামত ৰাখিয়েই পিঠাখিনি ফ্ৰাই হ'ব দিছোঁ। এটা এটা বেটছ ফ্ৰাই হওঁতে মোৰ 10ৰ পৰা 11 মিনিট সময় লাগিলে। পাতল ৰঙচুৱা কালাৰ এটা অহালৈকে এইখিনি ফ্ৰাই কৰি লৈছোঁ। খুব ধুনীয়াকৈ সিজি যায়, ধৰিবই পাৰিব। এয়া মোৰ প্ৰথমখিনি পিঠা ৰেডি হৈ গ'ল। আৰু এনেকৈ ফ্ৰাই কৰি থাকোঁতে তেলখিনি বহুত গৰম হৈ যায় শেষৰ ফালে, তেতিয়া গেছটো অফ কৰি তেলখিনি অলপমান ঠাণ্ডা কৰি ল'ব। ঠাণ্ডা কৰি লোৱাৰ পিছত আকৌ তেলৰ টেম্পাৰেচাৰটো যেতিয়া মিডিয়াম হ'ব, মানে তেলখিনি যেতিয়া মিডিয়াম গৰম হ'ব, তাৰপিছত আকৌ এটা এটাকৈ পিঠাখিনি দি ফ্ৰাই কৰি ল'ব। এয়া মই দ্বিতীয় বেটছটো ফ্ৰাই কৰিছোঁ। তেলখিনি যথেষ্ট গৰম হৈ গৈছিলে, গতিকে গেছটো অফ কৰি তেলৰ টেম্পাৰেচাৰটো অলপ নৰ্মেল কৰি ল'লোঁ। ঠিক একেদৰে মই বাকীখিনি পিঠাও এনেকৈ ফ্ৰাই কৰি ল'ম। এয়া মই গোটেইখিনি পিঠা বনাই ল'লোঁ। মাত্ৰ 2 কাপ আটা আৰু আধা বাতি চুজিৰ পৰা বহুতখিনি পিঠা বনাব পাৰি। আৰু বনাবৰ কাৰণে আমাক বহুত বেছি সময় নালাগে, লগে লগে আমি আটাখিনি মাৰি লৈ বনাব পাৰি। আশা কৰিছোঁ আপোনালোকে আজি এই পিঠাৰ ৰেচিপিটো চাই ভাল পাইছে। ৰেচিপিটো যদি চাই ভাল পাইছে, ভিডিঅ'টোত এটা লাইক কৰিব, পাৰিলে ভিডিঅ'টো আপোনালোকে শ্বেয়াৰো কৰিব পাৰিব। আৰু নতুন নতুন ৰেচিপিৰ ন'টিফিকেশ্যনবিলাক পাই থাকিবৰ কাৰণে ইউটিউব চেনেলটোত আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰাখিব। আৰু আজিৰ এই ৰেচিপিটো চোৱাৰ কাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ জনাইছোঁ।